হেল্ল' ফ্ৰেণ্ডছসকল এম বি আছাম ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ যি ফৰেষ্ট গাৰ্ড এ এফ পি এফ এইসমূহৰ তিনি হাজাৰ নতুন পদ মুকলি হোৱাৰ কথা আছিলে এই পদসমূহ কেতিয়া মুকলি হ'ব তাৰ বিষয়ে আমি এই ভিডিঅ'ত আলোচনা কৰিম আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ কেইদিনমানৰ আগতে বাজেটত উত্থাপন কৰিছিল যে ইয়াতে বন বিভাগৰ বিষয়ে পৰিৱেশ আৰু বন বিভাগৰ বাবে বাৰশ সাত কোটি টকা আৱণ্টন পৰিৱেশ আৰু বন বিভাগত তিনি হাজাৰ চাকৰি বিজ্ঞাপন দিয়া হ'ব বুলি বাজেটত উল্লেখ কৰিছিলে আৰু এই বাজেটত উল্লেখ কৰা পদসমূহ নিশ্চয় মুকলি কৰি দিব অসম চৰকাৰে বাজেটত যদি উল্লেখ হৈছে এই পদসমূহ নিশ্চয় মুকলি হ'বই কেতিয়াও মুকলি নোহোৱাকৈ নাথাকে কিন্তু অসম পুলিচৰ যি ৰিকুইপমেণ্টটো আছে অসম পুলিচৰ এ বি ইউ বি এই পদসমূহৰ ইণ্টাৰভিউ হোৱাৰ পিছতহে এই পদসমূহৰ তিনি হাজাৰ পদৰ বিজ্ঞাপন দিয়াৰ সম্ভাৱনা বেছি আছে সম্ভাৱনাহে আছে বুলি কৈছোঁ তাতকৈ আগতো মুকলি কৰি দিব এই বছৰৰ ভিতৰতে হয়তো মুকলি কৰি দিব পাৰে নহয়তো অহাৰ নেক্সট বছৰলৈও এই পদসমূহ যাব পাৰে এতিয়া কথাটো হ'ল বহুতৰ মনত প্ৰশ্ন হৈ আছে যে তিনি হাজাৰ বিজ্ঞাপন মুকলি কৰি দিব ইয়াৰ ভিতৰত কি কি পোষ্ট আহিব কিছুমানে প্ৰশ্ন কৰি আছে ইয়াৰ মাজতে ফৰেষ্ট গাৰ্ডৰ পোষ্টো আহিব ফৰেষ্ট ফৰেষ্টাৰ ওৱান যিটো ফৰেষ্টাৰ এছ আই বুলি কয় সেই পথসমূহো আহিব আৰু এ এফ পি এফ এই পথসমূহো অহাৰ সম্ভাৱনা আছে তাৰ লগতে ড্ৰাইভাৰৰ পোষ্টো আহিব আৰু হাতী মাউট এইবিলাকৰ বহুতো পোষ্ট আছে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ সকলো মিলাই এই বিজ্ঞাপনসমূহ মুকলি কৰি দিয়া হ'ব ফৰেষ্ট ডিপাৰ্টমেণ্টত যিমানবোৰ খালী ভেকেঞ্চি আছে ধৰি লওক যি যি পষ্ট ওলাবলগীয়া আছে সকলোখিনি ওলাব নিশ্চয় আৰু ইয়াৰ ফৰেষ্টৰ চিলেকশ্যন প্ৰচেছটো যিসকলে দিছে সেইসকলেতো গম পায়েই ফৰেষ্টাৰ ওৱান ফৰেষ্ট ফৰেষ্ট গাৰ্ড এই পথসমূহত ছাব্বিছ কিলোমিটাৰ খোজকাঢ়িব লাগিব আৰু ড্ৰাইভাৰ এ এফ পি এফ ড্ৰাইভাৰ এই পথসমূহত এই ছাব্বিছ কিলো কিলোমিটাৰ খোজকাঢ়িব নালাগে আৰু ফৰেষ্ট গাৰ্ড এ এফ পি এফত যিসক যিসমূহ পোষ্টত ছাব্বিছ কিলোমিটাৰ যিখিনি পোষ্টত খোজকাঢ়িব লাগিব তাত সময় দিয়া হ'ব চাৰি ঘণ্টা চাৰি ঘণ্টাৰ ভিতৰত এই ৰানিং খোজকাঢ়া কমপ্লিট কৰিব লাগিব কে এই এ এফ পি এফ ড্ৰাইভাৰ এই পদসমূহত এই ছাব্বিছ কিলোমিটাৰ খোজকাঢ়িব নালাগে গতিকে যিসকলে অপেক্ষা কৰি আছে আৰু কিছুদিন অপেক্ষা কৰক নিশ্চয় এই পদসমূহ আহিব অসম পুলিচৰ যি এ বি ইউ বি কাৰণে প্ৰিপেয়াৰচন কৰি আছে তাৰ কাৰণে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক এ বি ইউ বি ইণ্টাৰভিউ জুন বা জুলাইত অনুষ্ঠিত হ'ব নিশ্চয় মুখ্যমন্ত্ৰী মহোদয় ঘোষণা কৰিয়ে থৈছে অতি শীঘ্ৰে আৰু কিছুদিনৰ পিছতে আৰম্ভ হ'ব তাৰ কাৰণে সকলোৱে প্ৰিপেয়াৰ হৈ থাকক ৰানিং লং জাম্প ভালদৰে মাৰক আৰু ৰিটাৰ্ণৰ কাৰণে প্ৰিপেয়াৰচন কৰি থাকক থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেডৰ কাৰণেও এক্সাম হ'বলৈ গৈ আছে অতি সোনকালে গতিকে ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'ত ইমানেই আছিলে ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা নাই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেটসমূহ আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ